যুদ্ধ অব্যাহত আছে। ইজৰাইলে আক্রমণ চলাই আছে, হামাসেও আক্রমণ চলাই আছে, আক্রমণ প্রত্যাক্রমণ অব্যাহত আছে। এই যুদ্ধ আৰু ভয়ংকৰ গতিত আগবাঢ়িছে। ইতিমধ্যে ইজৰাইলে কৈয়ে দিছে যে এই যুদ্ধ দীৰ্ঘদিনীয়া হ'ব, গতিকে তাৰ বাবে ইজৰাইলবাসীক সাজু হ'বৰ বাবে কোৱা হৈছে। ইয়াৰ মাজতে যিহেতু আমি ইৰাণৰ প্ৰসংগ বা আমেৰিকাৰ কথাও কৈ আছোঁ, এতিয়ালৈকে আমেৰিকাৰ তৰফৰ পৰা বা জো বাইডেনে কোৱা অনুসৰি 11গৰাকীকৈ আমেৰিকাৰ নাগৰিকৰ মৃত্যু হৈছে হামাছৰ আক্ৰমণৰ ফলত। কাৰণ এই 11গৰাকী নাগৰিকৰ বহুতে ইজৰাইলতে যিহেতু তেওঁলোকে বাস কৰিছিল বা দ্বিতীয়খন ঘৰ হিচাপে তেওঁলোকে ইজৰাইলত বাস কৰিছিল, তেওঁলোক স্থায়ী বাসিন্দা আছিল। তাৰোপৰি আৰু এটা সন্দেহ জো বাইডেনে কৈছে যে হয়তো যিসকলক বন্ধক বনাই থোৱা আছে, যিসকল 100গৰাকী লোকক যিহেতু হামাছে বন্ধক বনাই থৈছে, সেই 100গৰাকীৰ ভিতৰত আমেৰিকাৰ নাগৰিকো থাকিব পাৰে বুলি এক সন্দেহ প্ৰকাশ কৰিছে। আৰু তাৰোপৰি আৰু বহুখিনি আপডেট আছে। এতিয়ালৈকে মৃত্যুৰ সংখ্যা প্ৰতি মুহূৰ্তত বাঢ়ি গৈ আছে। 3700 গাজাৰ লোক আহত হৈছে, গুৰুতৰভাৱে আহত হৈছে। চিকিৎসালয়তো এতিয়াও যথেষ্ট সংখ্যক লোকক ভৰ্তি কৰোৱা হৈছে, আঘাতপ্ৰাপ্ত লোকক ভৰ্তি কৰোৱা হৈছে। ভাঙি যোৱা অট্টালিকাৰ পৰা তাত থকা লোকসকলক উদ্ধাৰ কৰিবলৈ চেষ্টা কৰা হৈছে, যেনেধৰণে পাৰে উদ্ধাৰ অভিযানো চলি আছে। সেয়া গাজাতে হওক বা সেয়া ইজৰাইলতে হওক, এই যি প্ৰক্ৰিয়া, উদ্ধাৰ প্ৰক্ৰিয়াও চলি আছে, সমানে চলি আছে। তাৰ মাজতে ইজৰাইল আৰু ইজিপ্তে গাজালৈ যোৱা যি খাদ্যৰ যোগান বন্ধ কৰি দিছে, ঠিক তেনেধৰণে বন্ধ কৰি দিছে বিদ্যুৎ যোগান, বন্ধ কৰি দিছে পানী, বন্ধ কৰি দিছে। আৰু এক প্ৰকাৰ কোৱা হৈছে যে সম্পূৰ্ণৰূপে হামাছক নস্যাত কৰি দিব ইজৰাইলে। ইজৰাইলৰ এতিয়া লক্ষ্যই হৈছে যে হামাছ এটা এটা হামাছক শেষ কৰি দিব, নস্যাত কৰি দিব, ধূলিস্যাত কৰি দিব। কাৰণ হামাছে যি কৰিছে সেয়া ভয়ংকৰ ভুল কৰিছে বুলি ইজৰাইলৰ তৰফৰ পৰা কোৱা হৈছে, যে হামাছে হঠাৎ যি আক্ৰমণ কৰিছে সেই আক্ৰমণৰ ফলত ইমান সংখ্যক লোকৰ, 700তকৈ অধিক সংখ্যক লোকৰ মৃত্যু হৈছে, আঘাতপ্ৰাপ্ত হৈছে, ভয়ংকৰ ভয়ংকৰ, আনকি তাতে ক্ষান্ত নাথাকি হামাছে ভয়ংকৰ ভয়ংকৰ যিসমূহ দৃশ্য সেইসমূহো ভাইৰেল হৈ পৰিছে, যিসমূহৰ কথা আমি আজি নাপাতোঁ। তাৰ উপৰিও তাৰ পিছৰে পৰাই যিহেতু ইজৰাইলৰ দৰে এখন শক্তিশালী দেশ, কাৰণ হামাছে এটা কথা কৈছে, তেওঁলোকৰ যি লক্ষ্য আছিলে সেই লক্ষ্যত তেওঁলোক উপনীত হৈছে। কাৰণ শক্তিশালী, টেকনিকেলি শক্তিশালী, টেকনলজি ইমান হাইটেক টেকনলজি ইজৰাইলৰ আছে, অত্যাধুনিক অস্ত্ৰ শস্ত্ৰ আছে। তাৰোপৰি আমি মছাদৰ কথা কৈছোঁ, কেনেকুৱা ধৰণৰ এটা চোৰাংচোৱা সংস্থা যাৰ পৰা একো বস্তুৱে সাৰি নাযায়, টট ফেইলাৰ হৈছে ইজৰাইল। তাৰোপৰি চেন্সৰ যিহেতু আছে, যি সীমান্তৰ কথা কোৱা হয়, ইমান শক্তিশালী, গতিকে সেই সীমাটো আনকি ফেইলাৰ হৈছে, সকলোফালে যেতিয়া ফেইলাৰ হৈছে ইজৰাইল, গতিকে ইজৰাইল কিয় বহি থাকিব? গতিকে হামাছ যিহেতু সেই ক্ষেত্ৰত যথেষ্ট সফল হৈছে, হামাছে পেৰাগ্লাইডিঙেদি সোমাইছে, গাড়ীয়েদি সোমাইছে, হামাছে নিজৰ হাতত থকা ইমান বেছি অত্যাধুনিক অস্ত্ৰ শস্ত্ৰ হামাছৰ হাতত নাছিল। কিন্তু তাৰপিছতো হামাছৰ যি লক্ষ্য আছিল, তেওঁলোকে কৈছে যে আমি আমাৰ লক্ষ্যত উপনীত হ'লোঁ, এতিয়া আমি চৰ্চা কৰিব পাৰোঁ বা আমি আলোচনাৰ মাজলৈ আহিব পাৰোঁ। এতিয়া কথা হৈছে হামাছ কিয়, হামাছে আক্ৰমণ কি কাৰণে কৰিলে? কাৰণ পেলেষ্টাইনী যিসকল তাত জেৰুজালেমত যি মছজিদ আছে, আল আকচা মছজিদ বুলি কোৱা হয়, আল আকচা মছজিদ যি, সেই মছজিদত তেওঁলোকে পেলেষ্টাইনীসকলে ৰমজান মাহত নামাজ পঢ়ি থকাৰ মাজতে ইজৰাইলৰ আৰক্ষীয়ে তাত দুবাৰকৈ আক্ৰমণ চলাইছিল, আনকি মাৰপিটো কৰিছিল। তাতে ক্ষুণ্ণ হৈ পৰিছিল পেলেষ্টাইনীসকল বা তাত হামাছ যিহেতু তেতিয়াৰে পৰা সাজু হৈছিল যে এনেকুৱা ধৰণৰ এটা আক্ৰমণ কৰিব ইজৰাইলত, গতিকে তেওঁলোকক সেয়া দেখুৱাব, প্ৰতিশোধ, এক প্ৰতিশোধ ল'ব। গতিকে সেয়া হামাছৰ কথা আছিল। হামাছে এই কথা কৈছে যে আমাৰ মহিলাসকলক কৰা অত্যাচাৰৰ বাবে আমি আক্ৰমণ কৰিছোঁ। গতিকে কথা বহুত আছে, আমি কালিৰ দিনটো আজিৰ দিনটোতো আমি এইটো কথা কৈছোঁ যে হয়তো চৌদি আৰবৰ সৈতে এক যিহেতু বুজাবুজি চুক্তিত ইজৰাইল আহিছে, তাক লৈও হয়তো ক্ষুণ্ণ, গতিকে কাৰণ বহুত, কিন্তু তাৰ মাজত এইটো এটা মূল কাৰণ যে মছজিদত ৰমজান মাহত দুবাৰকৈ ইজৰাইলী আৰক্ষীয়ে কিয় আক্ৰমণ চলাব আৰু মাৰপিট কিয় কৰিব, এই কথাখিনিত তেওঁলোক আৰু অধিক ক্ষুণ্ণ হৈ পৰিছিল। কিন্তু যিয়ে নহওক, হামাছে যি আক্ৰমণ কৰিলে সেয়া অতি ভয়ংকৰ আক্ৰমণ। হামাছে যেনেকুৱা ধৰণৰ কাম কৰিলে, কেনেকৈ মিউজিক ফেষ্টিভেল এটাত এটেক কৰিছিল, কেনেকৈ তাৰ যিসকল লোক আছিল তেওঁলোকক বন্ধক কৰিছিল, বন্ধক বনাইছিল, তাৰ মাজতে বহুকেইগৰাকী, যিহেতু আমি নেপালৰ কথাও কৈছোঁ যে 10গৰাকীকৈ নেপালী শিক্ষাৰ্থীৰ মৃত্যু হৈছে, গতিকে এনেকুৱা ধৰণৰ যিবোৰ খবৰ আহি পৰিছে, সেই খবৰবোৰৰ উপৰিও এতিয়া বৰ্তমানৰ যিটো পৰিস্থিতিৰ কথা কওঁ, তেতিয়াহ'লে ক'বলৈ গ'লে ইৰাণৰ ভূমিকা, ইৰাণে কি, ইৰাণৰ যি ছাপৰ্ট বা যি সমৰ্থন
হামাসৰ প্ৰতি আছিল হেয়া এটা স্পষ্ট যে হামাস আৰু লেবাননৰ যি আতংকীয় সংগঠন হিজবুল্লাহ হিজবুল্লাহ আৰু হামাসক একেলগে প্ৰশিক্ষণ দিছিল ইৰাণে আৰ্থিক দিশত সহায় কৰিছিল বিভিন্ন দিশত অস্ত্ৰ শস্ত্ৰ টানকি সহায় কৰিছিল ইৰাণে হেয়া এটা স্পষ্ট ৰূপত আছে গতিকে ইৰাণে সেই ক্ষেত্ৰত হামাস আৰু হিজবুল্লাহক একেলগে প্ৰশিক্ষণ দি এনেধৰণে সাজু কৰিছিল যাতে ইজৰাইলক শেষ কৰি দিব পাৰে ধ্বংস কৰি দিব পাৰে তাৰোপৰি যিহেতু কোৱাই হৈছে যে ইজৰাইল যথেষ্ট শক্তিশালী কিন্তু ইজৰাইলৰ দৰে এখন শক্তিশালী য'ত ইমান বেছি এটা ছিকিউৰিটি ছিষ্টেম আছে তাত কেনেকুৱা আইৰণ ড'ম আছে তাত কেনেকুৱা হামাছে আক্ৰমণ কৰিব পাৰিলে হামাছে বিভিন্ন ধৰণে আক্ৰমণ কৰিছে হামাছে যেনেকৈ আক্ৰমণ কৰিছিলে বা এতিয়াও যিহেতু হামাছে আক্ৰমণ চলাই আছে হামাছ বহি থকা নাই বা হামাছ এই মুহূৰ্তলৈকে হাৰি যোৱা নাই ইজৰাইলো সমান গতিতে ইজৰাইলেও আক্ৰমণ চলাই আছে গতিকে ইৰাণৰ ভূমিকাৰ কথা আমি ক'লোঁ আমেৰিকাৰ কথা কৈছোঁ যে আমেৰিকা এতিয়া অত্যাধুনিক যিধৰণে মাৰণাস্ত্ৰ সহায় কৰিব লাগে ঠিক তেনেধৰণে আমেৰিকায়ো সহায় কৰিছে ইজৰাইলক সহায় কৰিছে তাৰোপৰি আমেৰিকাৰ 11গৰাকী নাগৰিকৰ মৃত্যু হোৱা বুলি জো বিদেনে কৈছে এতিয়া হামাছে যেতিয়া কৈছে যে আমি যিহেতু আমি আমাৰ লক্ষ্যত উপনীত হ'লোঁ ইজৰাইলৰ দৰে শক্তিশালী দেশক যিহেতু আমি প্ৰতিহত কৰিব পাৰিলোঁ বা আমি যিহেতু আক্ৰমণ কৰিব পাৰিলোঁ গতিকে আমি এতিয়া আলোচনা কৰিব পাৰোঁ কিন্তু ইজৰাইলে এইখিনিতে কৈছে যে এতিয়া কোনো মধ্যস্থতা এতিয়া কোনো আলোচনাৰ কথাই নাহে এতিয়া এটাই লক্ষ্য যে হামাছক সেই শিক্ষা দিবই লাগিব হামাছ শেষ কৰিবই লাগিব হামাছক শেষ কৰিবৰ বাবে সাজু হৈছে এতিয়া ইজৰাইল এতিয়ালৈকে যিহেতু ইজৰাইলৰ আক্ৰমণত 680গৰাকী পেলেষ্টাইনৰ নাগৰিক ফিলিষ্টানী বুলি যাক কয় গতিকে এতিয়া মৃত্যু হৈছে এতিয়ালৈকে 680গৰাকী মৃত্যু হৈছে 3700ৰো অধিক আঘাতপ্ৰাপ্ত হৈছে আৰু ইফালে হামাছৰ যি আক্ৰমণ আছিল তাত 700ৰো অধিক লোকৰ মৃত্যু হৈছে 2300কৈ অধিক লোকৰ ইজৰাইলী লোকৰ আঘাতপ্ৰাপ্ত হৈছে আৰু তাত চিকিৎসা হস্পিটেলৰ দৃশ্যও চাব নোৱাৰা অতি অতি ভয়ংকৰ ভয়ংকৰ দৃশ্য আহি পৰিছে ইফালে দক্ষিণ লেবাননত হিজবুল্লাহ আৰু ইজৰাইলৰ মাজৰ যি যুদ্ধ বা যি ধৰণৰ আক্ৰমণ চলিছিল তাত কোৱা হৈছে যে ইজৰাইলৰ এগৰাকী ডিপুটি কমাণ্ডাৰৰ মৃত্যু হৈছে এইখিনি পুনৰ এবাৰ উল্লেখ কৰিছোঁ ইজৰাইলৰ এগৰাকী ডিপুটি কমাণ্ডাৰৰ মৃত্যু হৈছে কাৰণ দক্ষিণ লেবাননত যিধৰণে আক্ৰমণ চলিছে হিজবুল্লাহ আৰু ইজৰাইলী সেনাৰ মাজত যি আক্ৰমণ সেই আক্ৰমণত এগৰাকী ইজৰাইলৰ ডেপুটি কমাণ্ডাৰৰ মৃত্যু হোৱা বুলিও শেহতীয়া তথ্য আহি পৰিছে ইফালে ইজৰাইলে আলোচনা প্ৰসংগত এই কথাই উল্লেখ কৰিছে যে এতিয়া আলোচনাৰ কোনো কথা নাহে মধ্যস্থতাৰ কোনো কথা নাহে শান্তিৰ কোনো কথা নাহে এতিয়া সীমা সুৰক্ষা কৰিব লাগিব আৰু সীমান্তত ক'ৰবাত যদি হামাছ আছে সেয়াও আনকি পুষ্টি কৰিব লাগিব যে ক'ৰবাত হয়তো হামাছ থাকিব পাৰে নেকি সেয়াও উৎখাত কৰিব লাগিব আৰু এইটো অন্ততঃ স্পষ্ট হ'ব লাগিব যে ক'তো যাতে হামাছ আতংকবাদী নাথাকে এটাও যাতে নাথাকে তাৰ ওপৰত তেওঁলোকে স্পষ্ট কৰিব লাগিব সেইবাবে তেওঁলোকে এই আক্ৰমণ চলাই যাব আৰু সুনিশ্চিত কৰিব লাগিব সীমা সুৰক্ষাৰ ওপৰত আৰু সেয়াই হৈছে এতিয়া ইজৰাইলৰ লক্ষ্য বিদেশ মন্ত্ৰালয়ৰ প্ৰবক্তা লিঅ'ৰ হায়াতে এটা কথা কৈছে যে আক্ৰমণ কেনেকৈ চলিব বা কেনেকুৱা ধৰণে ক'ত কেনেকুৱা ধৰণে আক্ৰমণ চলিব সেয়া এতিয়ালৈকে তেওঁলোকে স্পষ্টভাৱে ক'ব নিবিচাৰে কিন্তু এই আক্ৰমণ চলি থাকিব আৰু লগতে এই কথাও যে ইজৰাইলৰ নাগৰিকসকলৰ নিৰাপত্তা সুনিশ্চিত কৰালৈকে তেওঁলোকে অন্ততঃ এই আক্ৰমণ চলাই যাব ইয়াত তেওঁলোকে আৰু বহি নাথাকে কোনো মধ্যস্থতা বা আলোচনাৰ কথা নাথাকে ইফালে বেঞ্জামিন নেতান্যাহুৱে এটা কথা কৈছে যে আমি আৰম্ভ কৰা নাছিলোঁ ইজৰাইলে যুদ্ধৰ আৰম্ভণি কৰা নাছিল যুদ্ধ আৰম্ভণি কৰিছিল হামাছে কিন্তু যুদ্ধ শেষ কৰিব ইজৰাইলে অৰ্থাৎ ইয়াৰ পৰা এটা কথাই বুজিব পাৰি যে এই যি যুদ্ধ এই যুদ্ধ খুব সোনকালে হাম নাকাটে এই যুদ্ধ চলি থাকিব আৰু এই যুদ্ধ অতি দীঘলীয়া হ'ব শেহতীয়া সকলো আপডেট লৈ আহিম আমি